মানে ঘটনাটো কেতিয়াৰ ঘটনা কালি পৰহি অ নদিন হৈছে ন তাৰপিছত আচ্ছা হ'ব বাৰু তাৰপিছত পেটত ভাত পানী নাই কান্দি কাটি বোপাই দে সত্য কথা কৈছো তই ল'ৰা আনি দে মাত্ৰ পঁচিছ হেজাৰ এটা পাম মই মাটি দে দিব লৈছো বোপাই মাটি তথাপিও ল'ৰাটো আনো বুলি পইচাটো দে মুখতে মই আনি দিম ল'ৰা পইচাটো সুবিধা কৰি দিয়ক মই আনি দিম বুলি কি বিশ্বাসত আপুনি ল'ৰাটো দিব জানো পইচাও ঘূৰাই দিলে ল'ৰাটো ভাল ঠিকে থকা আছে মানে ঘৰত ঘিলামৰা আৰক্ষীৰ আজি এটা বৃহৎ সাফল্য কাৰণ খুব কম সময়ৰ ভিতৰতে মানে দহ ঘণ্টামানৰ ভিতৰতে এজন শিশু অৰুণাচলৰ পৰা উদ্ধাৰ কৰি আনিছে শিশুজনক তেখেতৰ পিতৃয়ে পইচাৰ কাৰণে অৰুণাচলত বিক্ৰী কৰিছিলে আৰু আমাৰ গাঁওৰক্ষী বাহিনীয়ে বালিনী গাঁও আৰক্ষী বাহিনীয়ে খবৰটো পোৱাৰ লগে লগে তেওঁলোকক আমি কৰায়ত্ব কৰি ঘিলামৰা আৰক্ষী থানাত চমজি দিওঁ আৰু আজি খুব গৌৰৱে ক'ব পাৰিছোঁ যে ঘিলামৰা আৰক্ষী যিজন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া তেখেতে খুব কষ্ট আৰু ত্যাগ কৰি আজি আমাৰ গাঁৱৰ এজন সুপুত্ৰ এজন ল'ৰাক উদ্ধাৰ কৰি আনি আমাৰ মাজত আকৌ দিব পাৰিলে সেই কথাটোৰ কাৰণে আমি আৰক্ষী প্ৰশাসনক আমাৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আমাৰ গাঁওৰক্ষী বাহিনীৰ যিসকল সদস্যই অপ্ৰাণ চেষ্টা কৰি ৰাতিটো পহৰা দি তেওঁলোকক কৰায়ত্ব কৰিবলৈ সক্ষম হ'ল তেওঁলোককো আমি গাঁওৰক্ষী বাহিনীৰ সভাপতি হৈ মই নিজেই তেওঁলোকক মোৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু লগতে আমি আশা ৰাখিছোঁ যাতে অনাগত দিনত যাতে আৰক্ষী প্ৰশাসনে এনেদৰে সুনাম কঢ়িয়াই অৰ্জন কৰিব পাৰে তাৰ আশা ৰাখিছোঁ লগতে এই যিটো পৰিয়ালে এই কাৰ্য তেওঁৰ নাম দীপজ্যোতি গগৈ পিতা ৰেৱত গগৈ বালনী গাঁও তেখেতে মানে পইচাৰ কাৰণে তেখেতৰ পুত্ৰ তেৰ বছৰীয়া পুত্ৰ মহিম গগৈক অৰুণাচলৰ কোনোবা মানুহক বিক্ৰী কৰিছিলে বুলি আমি অৱগত হ'লোঁ আৰু তাৰপিছতে আমি যাৱতীয় যিখিনি ব্যৱস্থা আমাৰ গাঁওৰক্ষী বাহিনীৰ তৰফৰ পৰা ল'বলগীয়া ব্যৱস্থা সেই সকলোখিনি ব্যৱস্থা লৈ আৰক্ষী প্ৰশাসনৰ সহায়ত আৰক্ষী প্ৰশাসনৰ সম্পূৰ্ণ সহযোগিতাত তেওঁলোকৰ কষ্ট আৰু ত্যাগৰ বিনিময়ত আমি আজি ল'ৰাটো ঘূৰাই পাবলৈ সক্ষম হৈছোঁ এইখিনিতে মই এটা কথা কওঁ কৈছে আমি আৰক্ষীৰ লগত সম্পূৰ্ণ সহযোগিতা কৰিলে আৰক্ষী দুষ্কৃতিকাৰীৰ পৰা আমি আচলতে বাচিব পাৰিম আৰক্ষী পূৰ্ণ সহযোগিতা আমি লাভ কৰিছোঁ আৰু আৰক্ষী আৰু জনসাধাৰণৰ মাজত এটা সৌহাৰ্দ্যপূৰ্ণ মানে বন্ধুত্বমূলক সম্বন্ধ থকাটো আমি বিচাৰোঁ।
আপুনি